মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি হোৱাইটনাৰ স্কেল্প প্লাছ শ্যাম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সাইকেল পিয়ৰ আগৰবট্টি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে এণ্টাৰপ্ৰেনিয়ৰ সেহনা সুলতানা তেওঁ কালেক্ট কৰা তেওঁ ডিজাইন কৰা বিভিন্ন ধৰণৰ বেগৰ কালেকশ্যন আজি আমাৰ অনুষ্ঠানটিত আপোনালোকে দেখিবলৈ পাব পিছে তেওঁৰ ডিজাইন কৰা বেগৰ সম্পৰ্কে যদি আপোনালোকে কিবা জানিবলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ বাইদেউ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ আমি আগৰ মাধুৰিমা অনুষ্ঠানটিতো আপোনাক দেখিছোঁ আপুনি ডিজাইন কৰা বেগবিলাক চাইছোঁ আজি আপুনি পূজা বুলি বিশেষকৈ বিভিন্ন ধৰণৰ কালেকশ্যন আনিছে ফেষ্টিভ ছিজন আৰম্ভ হৈছে লগতে বিয়াৰ বতৰো আৰম্ভ হৈছে আৰু সেয়া কনচেপ্ট লৈ সেই বিয়া আৰু ফেষ্টিভ ছিজন বা পূজাৰ সময় আহি পৰিছে সেয়া আপুনি মাইণ্ডত ৰাখি আপুনি বিভিন্ন ধৰণৰ কালেকশ্যনবিলাক কৰিছে পিছে এইবাৰৰ কালেকশ্যনত পূজা আৰু বিয়া বুলি কি ইউনিক আছে হয় এইবাৰ মানে এতিয়াতো এই মাহটোৰ পৰাই বিয়াবিলাক আৰম্ভ হৈছে গতিকে বিয়া বুলিলে পাটৰ কাপোৰ নহ'লে পাট মুগাৰ কাপোৰ মুগাটো অলপ কমেই পিন্ধে আৰু আজিকালি বহুত ধুনীয়া ধুনীয়া ডিজাইনৰ পাট কাপোৰবিলাক আৰম্ভ হৈছে কৰিছে গতিকে প্ৰত্যেকযোৰ কাপোৰৰ লগতেই বিয়াত অন্ততঃ আমি মোবাইল হেণ্ডছেটটোতো নিবই লাগিব পইচাখিনি নিবই লাগিব এই দুটা আমাৰ লগৰীয়াৰ নিচিনা য'তেই নাযাওঁ কিয় গতিকে এই দুয়োটা কথা মনত ৰাখি পেলাই মই তাৰমানে আৰু আৰু এটা কথা মানে আমি বাফে কৰিব দিয়া হয় যদি পাৰ্চ এটা আমি মানে হাতত লৈ থাকিব নোৱাৰাকৈ প্লেটখন হাতত লৈ আমি খাব পৰাকৈ মই হেণ্ডেল লগাই কিছুমান এনেকুৱা বেগ বনাইছোঁ আপোনাৰ এইটো আপুনি এই ধৰণেও ল'ব পৰা যাব আৰু তাৰোপৰি তাৰমানে ইয়াত হেণ্ডেলটোও আছে হেণ্ডেলটো এনেকৈ হেণ্ডেলটো দিছোঁ এইটো ধৰি লৈ পেলাই তাতে শ্ব' এটা হ'ল শ্ব' এটাও হ'ল আৰু ইয়াত মই তিনি চাৰিটা চেম্বাৰ আছে চেম্বাৰকেইটাত মানে লৈ ল'ব পৰা যায় যাৱতীয় বস্তুখিনি লাগতিয়াল বস্তুখিনি আমি তাতে লওঁ আৰু মহিলাসকলৰ ক্ষেত্ৰত সাধাৰণতে এটা সমস্যা হয় বিয়াৰ সময়ত গ'লে খাবলৈ যেতিয়া প্লেট লোৱা হয় তেতিয়া বেগটো ক'ত থ'ব কি কৰিব বেগটো লৈ পেলাই আমি কি কৰিম সেইটো কথা সমস্যা বহুত ডাঙৰ সমস্যা মানে মগজুত মানে গোটেই ঘৰখন মানে চলি থাকে মানে য'তেই নাথাকোঁ কিয় আমি ঘৰখনত এই মোৰ ছোৱালীজনী এতিয়া আহিলনে মোৰ ল'ৰাটো এতিয়া খালেনে মোৰ স্বামী এতিয়া ক'ত আছে এই ধৰণৰ মোবাইলটো লাগিল খবৰ লাগিল সেই খবৰখিনিৰ কাৰণে এই খবৰখিনিতো বেগটোৰ ভিতৰতে আছে মানে কানেকশ্যনটো লিংকটো ল'বৰ কাৰণে মই সেইধৰণে মানে এই বেগটো এনেকৈ ডিজাইন কৰিছোঁ যাতে যে আমি বোলে বোলে আমি সৰ্বসাধাৰণ কেতিয়াবা চিটি বাছত যাওঁ ন বোলে ওপৰত ধৰি পেলাই ল'লেও হাতত থাকিল আৰু নিশ্চয় খুব সুন্দৰ কনচেপ্ট এটা ভাবি আপুনি ডিজাইন কৰিছে মেটেৰিয়েলটো কি ব্যৱহাৰ কৰিছে সেই বিষয়ে পাট কাপোৰত মুগাত আৰু কাঞ্চিপুৰম এনেকৈ বহুত কালাৰতে বহুত বহুত ধৰণৰ মিডিয়ামতে কৰিছোঁ কিন্তু তাৰোপৰি পাৰ্টিকুলাৰ যিটো এইটো যিটো মোৰ হাতত আছে এই বেগটো দেখাত পাট কাপোৰৰ নিচিনা আপুনি চাগে ভাবিছে এইটো পাটৰ কাপোৰ আচলতে কাম কৰি থোৱা এইটো মানে মই অলপ মানে চিল্কৰ হেণ্ডলুমত মই বোৱাই লৈছোঁ মোৰ শিপিনীয়ে তাৰমানে বোৱাইছে ডিজাইনখিনি অসমীয়া ডিজাইনতে দিছোঁ আৰু তেনেকৈ তাৰমানে অন্য আমাৰ নৰ্থ ইষ্টৰ যিমান ট্ৰেডিশ্যন আছে আমাৰ যিমানখিনি জাতীয় জনজাতীয় আমাৰ যিমানখিনি ডিজাইন আছে সেই ডিজাইনৰ ওপৰতো মই এই কাপোৰটো বোৱাইছোঁ এই বোৱাইছোঁ কিয় বোৱাইছোঁ কাৰণ এটা আছে যে পাট কাপোৰত যেতিয়া কৰা হয় মুগাত যেতিয়া কৰা হয় এটা তাত খৰচটোৱে পৰি যায় 4,000-3,000 পৰি যায় আমি সিমান পইচাৰ ক্ষমতা থাকিলেও মই ভাবোঁ যে সেই পইচাটোৰে আমি যদি বিভিন্ন ধৰণৰ আমাৰ মন পচন্দ বস্তু দেখাত একে লগা আমাৰ শ্ব'টো থাকিল দেখিও ভাল লাগিল কামতো আহিল সেইকাৰণে মই সেইটো চিল্কত এইটো বস্তু বোৱাইছোঁ বোৱাই লৈ পেলাই বেগটো মই তৈয়াৰ কৰিছোঁ আৰু সেইকাৰণে মই ইয়াৰ মানে ইয়াত দামটো মই কৈ দিব বিচাৰিছোঁ কম নেকি গতিকে সেই দামটো মোৰ ইয়াত 350 হৈ গ'ল মানে 1,500 350 এতিয়া মই কৈ দিয়াৰ লগে লগে চাগে আপুনি ভাবিছে এইটো পাট কাপোৰৰ লগা আৰু এটা কথা যেতিয়া পাটৰ কাপোৰ এযোৰ পিন্ধা হয় তেতিয়া সেই মিলাই পেলাই যদি আপোনাৰ পাৰ্চটো বা বেগটো যদি পাটৰ কাপোৰৰ বা সেই ডিজাইনটো যদি ৰিফ্লেক্ট কৰে সেয়াও এটা ইউনিক কথা হৈ যায় নহয় জানো বিয়া এখনলৈ গ'লে হয় সেইটো মানে আপোনাৰ কথা ধৰি মই কথাটো কৈছোঁ এইটো তেনেকৈ সেউজীয়া
আৰু আছে তেনেকে ৰঙা ৰঙটো আছে তেনেকে সকলো কাপোৰৰ লগত মিলাই মিলাই যোনে গ্ৰাহকে মোক জেনেকে কয় মই সেই ধৰণে কাপোৰৰ লগত মিলাই সেই তেওঁলোকৰ ৰংটো মই লৈ লওঁ সেই ৰংটোৰ মতে মই বেগ এটা তৈয়াৰ কৰি দিওঁ আৰু কাপোৰযোৰৰ ডিজাইনৰ লগত যদি বেগৰ ডিজাইনটো মেচ কৰিবলৈ বিচাৰে মিলাবলৈ বিচাৰে সেয়া কিবা প্ৰভিজন আছে নেকি তাৰে সুবিধা কিবা তাৰ মানে মই কৰোঁ কি আজিকালিতো ইণ্টাৰনেটৰ যুগ কোনো অসুবিধা নাই মোৰ নাম্বাৰটোৰ লগত হোৱাটছএপত তেখেতসকলে কৰে কি তেখেতসকলৰ কালাৰটো বা কাপোৰযোৰৰ ছবিখন মোলৈ পঠিয়াই দিয়ে মই সেইমতে তেখেতৰ আলোচনা কৰি তেখেতৰ পচন্দটো জানি লৈ মই বেগটো তৈয়াৰ কৰি দিওঁ যি ধৰণে লাগে বেগটো মানে যি কাপোৰত লাগে বোলে পাটৰ কাপোৰত এতিয়া কইনাজনীক দিবলৈ হ'লে ডেফিনেটলি পাটৰ কাপোৰেই দিব কিন্তু মই জেনেৰেলি সাধাৰণতে ব্যৱহাৰ কৰিলে মই এইটো কাপোৰ কৰিম মই ভাবোঁ যে মই ভেৰাইটি কৰোঁ কিন্তু কইনাজনীক দিবলৈ হ'লে পাট কাপোৰ বা মুগা কাপোৰেই দিমেই আমি আৰু গতিকে এই সকলো ধৰণৰ ব্যৱস্থা মই গ্ৰাহকৰ লগত আলোচনা কৰি ৰঙাটোত এতিয়া মই সেউজীয়া আৰু গোল্ড এই দুটা দিছো কেলে দিছো ৰঙাৰ ওপৰত লাইট কালাৰটো আমাৰ গোল্ডটো আছেই গোল্ডটো আছে আৰু এইখিনি আমাৰ অসমীয়া ডিজাইনত পৰিছে আমাৰ হাতত ফোন কল এটা আহি পৰিছে আমি লৈ লওঁ আগতে হেল্ল' নমস্কাৰ কোনে কৈছে হয় পূজাৰ আগতীয়াকৈ শুভেচ্ছা জনাইছো এখন বেগ দেখালে পাটৰ হোৱাইট কালাৰ হয় সেইখন বেগ ভাল লাগিছিল আপোনাক লগ ধৰিলে কত পাম বাৰু কত বহে আপুনি কত লগ কৰিব পাৰিব নিশ্চয় জনাব হেৰি নমস্কাৰ মই গুৱাহাটীতে মোৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ কাষতে নামঘৰ পথত মোৰ লক্ষ্মী নামেৰে এটা এখন দোকান আছে মোৰ ফোন নাম্বাৰটো হৈছে 9864087550 এই ফোন নম্বৰত আপুনি মোৰ লগত কথা পাতি হয়তো আহিব পাৰে নিশ্চয় যোগাযোগ কৰিলে তেওঁ সবিশেষ জানিব পাৰিব নহয় জানো আমি বেগখনৰ বিষয়ে কথা পাতি আছিলোঁ গতিকে ডিজাইনটো মানে এতিয়া কথাটো হৈছে কি ৰঙা ৰং বা কলা ৰং বা বগা ৰং এই তিনিওটা ৰং সকলো কাপোৰৰ লগতে যায় যিয়ে নিপিন্ধো কিয় এই তিনিটা ৰং যাবই গতিকে তাৰমানে আৰু এইটো আমাৰ সেন্দুৰৰ ৰং অসমীয়া মানুহৰ যিটো সেন্দুৰ বুলিলে আমাৰ মনটো ফৰকাল হৈ যায় সেন্দুৰ বুলি কোৱাৰ লগে লগে আমাৰ সংসাৰখন তাৰ আমাৰ মানে মনৰ ভিতৰত ঘূৰি ফুৰে গতিকে সেন্দুৰৰ লগত আমাৰ উত্তপুত সম্পৰ্ক আৰু তাৰোপৰি সেন্দুৰটো সদায় এটা ফূৰ্তিৰ ব্ৰাইটনেছৰ মানে কৰ্মক্ষম মন এটাৰ কৰ্মক্ষম শৰীৰ এটাৰ পৰিচয় গতিকে মানে এই ৰংটো লোৱাৰ লগে লগে ইয়াৰ গুৰুত্বটো লগে লগে আহি যায় এইটো হাতত লোৱাৰ লগে লগে দেখাজনৰো মনটো ভাল হয় লোৱাজনৰো নিশ্চয় নিশ্চয় আৰু নিজে লোৱাটোতো সেইটো ল'ব পাৰিয়ে অপশ্যন হিচাপে আৰু লগতে পূজাৰ বতৰত বা বিয়াৰ সময়ত উপহাৰ হিচাপেও দিব পাৰি নহয় জানো উপহাৰ হিচাপেও দিব পৰা যায় আৰু সকলোৱে এই মানে এই এইটো মোৰ ডিজাইনটো মোৰ এইটো যেতিয়া ডিজাইনটো কৰিছিলোঁ মানে ডিজাইন এটা মিট আছিলে তাত মই যেতিয়া এইটো উলিয়াইছিলোঁ ডিজাইনাৰ মিট তাতেই মানে বহুত মানে তাত মানে হেৰি পাইছিলোঁ চবেই মানে ছাপোৰ্ট কৰিছিলে আৰু লগে লগে মোৰ এইটো বাহিৰলৈ গুচিয়ে নিশ্চয় আমি আৰু জানিম সেই বিষয়ে বিৰতি এটা লোৱাৰ সময় হৈছে বাইদেউ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম আৰু চাম আমাৰ আজিৰ অতিথিৰ বিভিন্ন ধৰণৰ আৰু কালেকশ্যন বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমি কথা পাতি আছোঁ এণ্টাৰপ্ৰেনিয়ৰ চেহনা চুলতানাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ বাইদেউ আপুনি যেতিয়া বেগ ডিজাইন কৰে তেতিয়া আপোনাৰ সেই ডিজাইনত এটা কথা আপুনি আমি প্ৰায়ে দেখিবলৈ পাওঁ বা কাষ্টমাৰে প্ৰায়ে লক্ষ্য কৰিব পাৰে যে আপুনি পাৰ্পাছটোৰ কথা খুবেই গুৰুত্ব দিয়ে বা আমি কি কামত সেই বেগটো ব্যৱহাৰ কৰিম সেই বস্তুটোৰ ওপৰত লক্ষ্য ৰাখি আপুনি গোটেই বেগবিলাকৰ ডিজাইন কৰে নহয় জানো সেই বিষয়ে কি একদম ঠিক ধৰিছা ৰেখা
আপুনি সদায় রেখা মন কৰি আছে হেতু কথা মই গম পাইছো তাৰ কি হয় সময় সাপেক্ষ লগতে সময় সাপেক্ষ বুলিও কথাটো আছে যেনে কি এতিয়া পূজাৰ বতৰত মই পূজাটো লক্ষ্য কৰি মানে কাম এই কাম বেগৰ কামখিনি কৰি আছো হ কাৰণ মানে সকলো কাম সকলো সময়তে নহয় এটা সময়ত এটা কামেই হ'ব গতিকে সেই সময়টো যিটো দরকার হয় যিটো প্ৰয়োজন হয় আৰু লগতে মই অর্থনৈতিক কথাটো বহুত মন কৰো গতিকে আজিকালি ইমান মেহেঙ্গাই দিনত আৰু গতিকে কম পইচাতে যদি এটা ডিজাইনৰ বেগ ল'ব পৰা যায় সেইটো কথা মই হেৰি কৰো যেনেকৈ ধৰি লওক এতিয়া এইটোৱে দেখাওঁ বাৰু এতিয়া এইটো সাধাৰণতে এটা ট্ৰেডিশ্যন এটা মই দি দিছো ইয়াতে চেইনো দি দিছো আৰু এইটো হৈছে মানে ৱাটাৰপ্ৰুফ আৰু ৱেটটো নাই একদম মানে একেবাৰে লাইট ৱেট ৰেখা আপুনি চুই চালে গম পাব এইটো মানে ৱেটটো একেবাৰে নাই একদমেই নাই ৱেটটো হয় একদম গতিকে এনেকুৱা মেটেৰিয়েলছ লগত মানে সম্পৰ্ক কৰি যাতে মানে ৱেটটো বেগে নহওক এইটো যোনটো কথা আমি বজাৰ কৰিছো বজাৰৰ বস্তুটোৱে ৱেটটো ধৰক ইয়াত আমাৰ ৱেটটো যিমান পাৰো মই কমাই দিলো লগতে মজবুতিটোতো কথা আছে লগতে দেখাত কথাটো আছে এইটো বাৰু মই এটা ট্ৰেডিচনেল দিলো মাৰ্কেটিং বেগ হিচাপে দিলো কাৰণ আমাৰ মহিলাসকলে হওক বা পুৰুষসকলে হওক বহুত ডাঙৰ বেগ এটা লোৱাৰ কোনো কথা নাই কিন্তু দেখাত সৰু এটা বেগক যদি আমি বেছিকৈ বস্তু ভৰাই ল'ব পাৰোঁ তেতিয়াও এটা ডাঙৰ কথা ইয়াত মানে প্ৰায় 10 কেজি ইমান বস্তু ভৰাব পাৰিব এই বেগটোত কিন্তু দেখাত নালাগে মই সেইধৰণে বনাইছো আৰু ৱেইটটো একেবাৰে নাই ওজনটো একেবাৰে বেগৰ ওজন আকৌ এক্সট্ৰাকৈ কেৰি কৰিব নালাগে সেইটো কথাত আপুনি গুৰুত্ব দিছে দ্বিতীয়তে তাৰমানে মই যিহেতু আপুনি ৰেখা সুধিলে যে এইটো কথাটো কওঁ এতিয়া পূজাৰ বতৰত মানে পূজা বুলি কোৱাৰ লগে লগে আমাৰ গণেশ দেৱলৈ এটা সম্পৰ্ক আহি পৰে যে আমাৰ পূজাৰ আগত আমি সেইভাগ পূজা যদি দি ল'ব পাৰোঁ আৰু সেইভাগ পূজা যদি আমি মনে প্ৰাণে দেখাই শুনাই দিব পাৰোঁ মনে প্ৰাণেতো আছে দেখাই শুনাই মই সেইকাৰণে এটা গণেশ তেখেতক এটা আৰ্টিষ্টিক এটা হিচাপে লৈ এনেকুৱা বেগু এইবাৰ পূজাৰ বতৰত মানে মই উলিয়াইছোঁ এইটো মন্দিৰলৈ নিবলৈ পাৰিলে লগতে পূজাৰ বতৰত যিকোনো এটা আমি বজাৰ কৰিলোঁ পূজাৰ বতৰতো বজাৰেই কথা মনটো আৰু মনত পূজা ভাৱ এটা আহে আৰাধনাৰ ভাৱ এটা থাকে গতিকে বেগত আপুনি সেইটো ৰিফ্লেক্ট কৰিবলৈ বিচাৰিছে আমি কাপোৰযোৰ তেনেকৈ পিন্ধিমে মন্দিৰ বুলি পূজা বুলি মনত এটা ভক্তিভাৱ লৈ পিন্ধিম যদি আমি নিয়া মোনাখনো প্লাষ্টিক নহৈ পেলাই জোতৰ নহৈ পেলাই তাত যেতিয়া আমি যাক সেৱা কৰোঁ তেখেতকে আমি লগতে ল'ব পাৰোঁ মোৰ এনেকুৱা এটা মানে ভক্তিভাৱেৰে মই এইটো মানে এইবাৰ পূজাত উলিয়াইছোঁ এইটো ৱাটাৰপ্ৰুফ ভিতৰত এইটো ৱাটাৰপ্ৰুফ আছে মই জিপাৰটো দি দিছোঁ চেইন আছে জিপাৰ আৰু ভিতৰত নিজৰ নিজৰ মতে বস্তুখিনি ল'ব পাৰিব আৰু বহুত বস্তু সোমাই পৰিব ইয়াৰ আৰু এইটো ইয়াৰ চাইজটো হৈছে এইটো মইটো ধৰি থাকোঁতে ৰেখা আপুনি গমেই পাইছে যে পৰ্টফলিঅ' ফাইল জাতীয় হ'ব পাৰে কোনোবাই পূজাৰ বতৰত অফিচলৈ গৈছে বা পূজাৰ বতৰতো আমাৰ ডিউটিটো সদায় থাকিব ন তাৰ মাজতহে আমাৰ আনন্দখিনি গতিকে তাত আমি কিতাপ পত্ৰ ফাইল অফিচৰ হয় তাৰপিছত বোলে অফিচৰ পিছত আমি গৈ পেলাই আমি বজাৰ কৰি আহিম বা মন্দিৰলৈ যাম ক'ৰবালৈ যাম গতিকে এইটো সেই ফাইল চাইজতে মই কৰি দিছো ফাইল চাইজত লগতে আৰু লগতে আপুনি মেকআপ কিট নিবলে খুব সুন্দৰ এটা প্লাষ্টিকৰ বেগ ট্ৰান্সপৰেণ্ট বেগ এটা ডিজাইন কৰিছে এটো প্লাষ্টিক হয় এটো এটা এক ধৰণৰ প্লাষ্টিকে হয় এইটো ইয়াতে এইটো স্কুৱেৰ হয় চাৰিচুকীয়া চাইজৰ পৰা বনাইছো এইটো অকল যদি মেকআপখিনি বা আমাৰ জাপতি বস্তুখিনি আমি এনেকৈও লৈ যাব পাৰোঁ বা আমি কোনোবাই বুলি ইচ্ছা কৰিছোঁ ইয়াৰ লগতে মই মোৰ পইচাটো আকৌ ফোনটো লৈ ল'ব পাৰোঁ ফোনটো লৈ বিয়াখন খাইছোঁ ক'ৰবাত থ'বলৈ ঠাই নাই হাততে লৈছোঁ হয় সেইকাৰণে এটা মানে শ্ব' দি দিছোঁ আৰু এইটো ৱাটাৰপ্ৰুফতে কৰিছোঁ বস্তুখিনি বিচাৰি থাকিবলৈও ইমান কষ্ট নহ'ব চবফালৰ পৰা দেখিবলৈ পানী নোসোমাব সেইটো কাৰণে মই প্লাষ্টিকটো এই তাত ব্যৱহাৰ কৰিছোঁ এটা শ্ব' এটা আছে আৰু লগতে মানে কৈছোঁ আমাৰ সৰু মাইনাবিলাকে অকণমানি ল'ৰা ছোৱালীবিলাকে তাহাঁতকো এটা বেগ দৰকাৰ হয় গতিকে মানে মই ল'ৰা ছোৱালী গতিকে সৰু ছোৱালী তাৰমানে তেওঁলোককো এটা মাক দেউতাকে যেতিয়া মাহীহঁতে বেগ এটা লয় ল'বলৈ খুব ইচ্ছা কৰে সৰু হাতখনত আৰু সৰু হাতখনত এইটো সোমাই ল'লে নিজৰ বস্তুখিনি ল'লে আকৌ সোমোৱাই দিলে মোৰ হাতত নোসোমাইছে যেনিবা এতিয়া সোমালে ইয়াতে জ্বলি যাব বস্তু এটা লৈ ল'লে ল'ৰাবিলাকে এইটো ল'ব পাৰে এনেকৈ মই দীঘল বেল্টৰো বনাইছো দীঘল বেল্ট মানে আৰি ল'ব পৰাকৈ গতিকে সেইটো কথাত আপুনি লক্ষ্য ৰাখিছে নহয় জানো আমি এনেকুৱা ধৰণৰ বেগবিলাকৰ দামৰ কথা জানিম আপোনাৰ পৰা কিন্তু পুনৰ সময় হৈছে চমুৱতি বাণিজ্যিক বিৰতি প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমুৱতি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছো অনুষ্ঠানটিত আজি আমি কথা পাতি আছো এণ্টাৰপ্ৰেনিয়ৰ সেহনা সুলতানাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতো এবাৰ আমি কি বেগ চাবলৈ পাম বজাৰ বেগ মাৰ্কেটিং বেগ আপুনি লৈ আহিছে খুব সুবিধাজনক বিশেষকৈ চাকৰিয়াল মহিলাসকলৰ কাৰণে ৱৰ্কিং লেডিসকলৰ কাৰণে বিশেষ সুবিধাজনক আৰু লগতে শ্বুটিঙত যিসকল যায় মেইল হওক ফিমেইল হওক তাহাঁতৰ কাৰণেও কাপোৰ চাৰি পাঁচযোৰমান কাপোৰ ভৰাই একেলগে নহয় জানো গোটেই শ্বুটতো যাব পাৰে গতিকে তেনেকুৱা ধৰণৰ কনচেপ্ট লৈ পেলাই আপুনি কৰিছে নিশ্চয় জনাব এইটো মানে মই মাৰ্কেটিং বেগ বা বজাৰ বেগ বুলি নহয় যাৰ যেনেকৈ হয় মই আপুনি ৰেখা কোৱাৰ লগে লগে দুটা মানে মই চাইজ দেখুৱাই দিছোঁ যিহেতু আমাৰ কম সময়ত দেখুৱাব লাগিব আৰু সকলো কালাৰতে মই দিছোঁ দেখনীয়াৰ হিচাপে ল'বৰ কাৰণে আৰু গতিকে এতিয়া পূজাৰ বতৰটো এইটো অধিক দৰকাৰী বস্তু আমি বজাৰ কৰিলোঁ বা বিয়া এখনলৈকে গ'লোঁ বা পাটৰ কাপোৰ এযোৰ ইস্ত্ৰি কৰি লৈ গ'লোঁ ইয়াত ইস্ত্ৰিটো কেতিয়াও নাভাঙে কিয় নাভাঙে মই কথাটো কৈ আছোঁ তাৰপৰা ইয়াত আমাৰ চাৰিটা চেম্বাৰ আছে যেনেকৈ ধৰি লওক এইটো এটা চেম্বাৰ আৰু পিছফালৰ ঠিক একেধৰণেই এইটো এটা চেম্বাৰ আৰু ভিতৰত দুটা চেম্বাৰ আছে ভিতৰত এটা আমাৰ মানে প্ৰাইভেট যিখিনি যাৱতীয় বস্তু হঠাতে উলিয়াব নোৱাৰোঁ এটা বেগতে গোটেইখিনি বস্তু ল'ব পৰা যায় এই ভিতৰতো মই এই জিপাৰ এটা দি দিছোঁ তাতে মানে পকেট এটা আছে আৰু ভিতৰত অজস্ৰ গোটেই বেগটো এইটোৱেই হৈছে এইটোৱেই ডাঙৰ পৰ্টফলিঅ' ল'ব পৰাতকৈ এইটো ডাঙৰ বেগ আৰু এইটোতকৈ এইটো ডাঙৰ বেগ আৰু এইটো লৈ মানে ইয়াত আমি যেতিয়া কান্ধিত বস্তুটো লওঁ ইয়াত পুৰুষ মহিলা সকলোৱে উভয়ে ল'ব পৰাকৈ মই ডিজাইনটো কৰিছোঁ সেই গতিকে তাৰমানে সকলো ধৰণৰ গ্ৰাহকে এইটো ল'ব পাৰিব আৰু এইটো ৱাটাৰপ্ৰুফো হয় আৰু ইয়াত অজস্ৰ বস্তু দেখাতে চাগে আপুনি ধৰিব পাৰিছে এইটো বস্তু আৰু এটা কথা মাতৃসকলৰ বাবে শিশুটিৰ কাৰণে লগত যেতিয়া লৈ যায় বিয়া বা পূজাৰ কাৰণে বহুত বস্তু কেৰি কৰিবলগীয়া হয় শিশুটিৰ কাপোৰ ফিডাৰ বটল বা আৰু গৰম পানী এতিয়া ঠাণ্ডা দিন আহিছে গৰম পানী কি কৰিছোঁ কাৰণ বাহিৰত যে অপেন এটা পকেট থাকে সেই পকেটটো বহুত কমপ্লেইন মই পাইছোঁ যেনে খাটলৰ মানে খাটলৰ বুলিয়ে কৈছোঁ কোনোবা হয়তো অভাৱত পৰিয়ে বস্তুটো লৈ গৈছে কিন্তু লৈ গৈছেতো সেইটো কাৰণে মই চব বন্ধ কৰিয়ে দিছোঁ বন্ধ কৰি দিছোঁ ইয়াৰ ভিতৰত চেম্বাৰ্ছবিলাক আছে বটল এটা থিয়কৈ থ'ব পৰাকৈ আছে বা কিবা এটা বস্তু যদি বাগৰি পৰিব নালাগে বুলি আমি ভাবিছোঁ বা টিফিন এটা সমানকৈ ল'ব লাগে গতিকে তলৰ চাৰ্ফেচটো বহুত ডাঙৰ এইটো বেগৰো বহুত ডাঙৰ চিধাকৈ ৰাখিব পাৰে বস্তুখিনি লৰচৰ নহয় লৰচৰ নোহোৱাকৈ ল'ব পাৰে তাৰোপৰি ইয়াত সমান হিতলকৈ ইস্ত্ৰি কৰা কাপোৰযোৰ এই চেম্বাৰটোত বা এই চেম্বাৰটোত ল'ব পাৰে তেতিয়া যেনেকৈ বস্তুটো আমি নিছোঁ মানে সেই প্ৰয়োজন আৰু কমফৰ্টেবল হিচাপে এটা কামটো কৰিছোঁ দামবিলাক ৰেঞ্জবিলাক ৰেঞ্জবিলাক তাৰমানে মই আমাৰ মেনুফেকচাৰিং যিটো চাৰ্জ এইটো 450 টকা আৰু এইটো 350 টকা সৰুটো তাৰোপৰি আৰু দুটামান বেগ আছে সেই একেধৰণৰ ব্যৱস্থাই হয় এইটো এটা চব সকলো ৰঙতে বনাইছোঁ এইটো সেই ৱাটাৰপ্ৰুফেই হয় কোনোবাই সৰুকৈ ভেণ্টি বেগ হিচাপতো ল'ব পাৰি ইয়াত এটা মানে আমি মই অপশ্যন এটা লগাইছোঁ তাৰমানে এইটো মই প্লেইনকৈ ৰাখিছোঁ তাত গ্ৰাহকৰ পচন্দৰ মতে ইয়াত নাম লিখা ব্যৱস্থা আছে বা সেইখিনি আমি আমি কৰি দিওঁ মানে যিকৰ যেনেকৈ কোৱা হয় মানে যদি ক'ৰবাত দিবলৈ আছে দিলে গিফ্ট দিবলৈ আছে জন্মদিনৰ উপহাৰ দিব আছে পূজাৰ কাৰণে গিফ্ট দিব আছে যাক দিবলৈ আছে মনটো বৰ ভাল লাগিল নামটো দেখা পোৱাৰ লগে লগে উদ্দেশ্যটো ভাল লাগিল সেইধৰণে মই এইটো বেগ ডিজাইন এনেকুৱা ধৰণৰ আৰু বহুত ডিজাইনে আছে কিন্তু আমাৰ আজি কম সময়ত আমাৰ হাতত আপুনি ডিজাইন কৰি অনা মেটেকাৰ বেগো আছে আমি চাম ফোন কল এটা আহিছে লৈ লৈছো হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই খানাপাৰাৰ পৰা কৈছো মিছেছ চালিয়া বুলি দেই ধন্যবাদ বাইদেউ মই পাঞ্জাবাৰীত আমাৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ কাষতে লক্ষ্মী নামেৰে মোৰ এখন দোকান আছে তাতে মই লগ কৰিব পাৰোঁ আৰু মোৰ ফোন নম্বৰটো মই কৈ দিছোঁ 9864087550 হয় গতিকে এই নম্বৰত যোগাযোগ কৰি তেওঁ ঠিকনাটিতে আহিব পাৰিব নিশ্চয় মেটেকাৰ বেগ আছে আৰু এনেকুৱা ধৰণৰ বেগবিলাক যিকোনো অকেজনতে গুচি যায় নহয় জানো বিয়া পূজা সকলো ধৰণৰ আৰু সকলো কাপোৰৰ লগতে গুচি যায় সকলো কাপোৰৰ লগত গুচি যায় লগতে আমাৰ এইটো আমাৰ পৰম্পৰাগত দেশীয় বস্তু হাততে পোৱা বস্তু খালি আমি যেনিবা ইয়াৰ ব্যৱহাৰটো জনা নাছিলোঁ এতিয়া সকলো ইয়াৰ ব্যৱহাৰটো জানে এইটো সম্পূৰ্ণ যিহেতু হাতেৰে কৰা থাকে ইয়াত ইয়াৰ মানে গুৰুত্বটো বাঢ়ি যায় সম্পূৰ্ণ হাতেৰে কৰা থাকে লগতে মই পূজা বুলি এই ডিজাইনকেইটা উলিয়াইছোঁ সৰু হেৰিটো আছে সৰু চাইজতো আছে ডাঙৰ আৰু ইয়াতে ডাঙৰো আছে ইয়াত সহজতে সৰু পানী বটল এটা
আৰু হৰু ছাতি এখনো সোমাই যায় সোমাই যায় দেখাত নালাগে ফোল্ডিং ছাতি এটা ধুনিয়াকে সোমাই যায় দেখাত একেবাৰে মানে কি তলটো মই মানে ডাঙৰকে দিছো মানে এটাকে থব পৰাকেও দিছো থব পৰাকেও ব্যক্তি দিছো এনে হাতটো লৈ থাকিব পাৰি খুব সুবিধাজনক কিটিও বেয়া নহয় মেটেকা বস্তুটো কিটিও বেয়া নহয় ডিসকালার হোৱাৰ কিবা সম্ভাৱনা থাকে বা ডিসকালার হলে কি কৰিব পাৰি না কিটিবা যেটো পানীৰে বস্তু এটিকে পানী লাগিলে একো নহয় একো না তথাপি কিবা কাৰণত যদি অসুবিধা হয় আমি ইয়াত অকমান মানে বার্নিশ যদি মারি দিও তে বার্নিশ মারিলে আকৌ ইয়ার সিকমিকনি আহি যায় মানে সিকমিকনিটো এটা আকর্ষণ করে তো হেতু কারণে হেতু কাম করিও পড়া যায় নিশ্চয় হয় নিশ্চয় আৰু বহুত ধৰণৰ বেগ চালু এটা জানিবলে বিচাৰিম আগন্তুক সময়ত একেবাৰে সমুকে হাতত সময় নাই আগন্তুক সময়ত কি প্ল্যান কৰিছে এতিয়া মই মানে ভাবিছো যে পূজার এতিয়া যেহেতু আগত পূজা আৰু বিয়াই আছে মই এতিয়া দুই এটা নমুনা মানে দেখুৱাবহে পাৰিলো কিন্তু মোৰ ওচৰলৈ আহিলে আৰু বহুত দেখুৱাব পাৰিম কম হেৰিতে আৰু মই ভাবো যে কম পইচাতে মোৰ যিটো মেনুফেকচাৰিং চাৰ্জ সেইটো মই পালে হৈ গ'ল সেইটো পালে যদি মানুহে কম মানে অলপ পইচাত বেছিকৈ বস্তু কিনিব পাৰে সেইটো এটা ডাঙৰ কথা নিশ্চয় লাভান্বিত হ'ব আমাৰ হাতত সময় নাই অনুষ্ঠানটিলৈ আহিলে আপোনাৰ বহুতো কালেকশ্যন দেখুৱালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ বহুত ধন্যবাদ আপোনালোক সকলোকে আৰু ৰং চেনেলৰ মাধুৰিমাৰ সকলো আমাৰ সহায়কৰ্তাসকললৈ মোক আজি ইয়াত এই সুযোগকণ দিয়াৰ কাৰণে আৰু সকলোৰে সন্মুখত পৰিচয় কৰি দিয়াৰ বাবে তাৰ জৰিয়তে ৰেখাৰ জৰিয়তে মই সকলোকে ধন্যবাদ দিছোঁ হয় প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা বহুতো কালেকশ্যন আপোনালোকে চালে আৰু ভাল পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখা এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্ৰেজ ডেৰী হোৱাইটনাৰ স্কেল প্লাছ শ্যাম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবাতি।